আজি আমি জানিম উত্তরাখণ্ডৰ এখন ধুনীয়া হিল ষ্টেচন নেনিতালৰ বিষয়ে। এই ভিডিওটোত আপুনি নেনিতালৰ বিষয়ে কিছু কথা জানিব পাৰিব, যেনে নেনিতাল কেনেকৈ যাব, নেনিতালত গৈ ক'ত থাকিব, নেনিতালত খোৱা লোৱাৰ অপশ্যন কি আছে, তাত চাব লগা ঠাইবোৰ কি কি, তাত যোৱাৰ কাৰণে বেষ্ট টাইম কেতিয়া আৰু তাত গ'লে কিমান খৰচ হ'ব, সকলোৱে এই ভিডিঅ'টোত সম্পূৰ্ণ গম পাব। গতিকে যদি আপুনি নেনিতাল যোৱা প্লেন কৰি আছে তেন্তে এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। নেনিতাল উত্তৰাখণ্ডৰ এখন ধুনীয়া হিল ষ্টেচনৰ ভিতৰত এখন হয়। বছৰত লাখ লাখ টুৰিষ্ট ইয়াত ফুৰিবৰ কাৰণে আহে। প্ৰথমতে জানি লওক আপুনি নেনিতাল কেনেকৈ যাব। নেনিতাল আপুনি তিনিটা অপশ্যনেৰে যাব পাৰিব, বাছ, ট্ৰেইন আৰু প্লেন। যদি আপুনি বাছেৰে নেনিতাল যাব বিচাৰে তেন্তে দিল্লী আৰু তাৰ ওচৰৰ পাজৰৰ ঠাইৰ পৰা ডাইৰেক্ট বাছ আপুনি নেনিতাললৈ পাই যাব। দিল্লীৰ পৰা নেনিতাললৈ প্ৰায় ডিষ্টেঞ্চ হয় 350 কিলোমিটাৰ। আপুনি দিল্লীৰ কাশ্মীৰী গেট ষ্টেচনৰ পৰা 450 ৰুপিছৰ পৰা 550 ৰুপিছৰ ভিতৰত বাছ পাই যাব। যদি আপুনি নেনিতাল ট্ৰেইনেৰে যাব বিচাৰে তেন্তে নেনিতালৰ নিয়াৰেষ্ট ট্ৰেইন ষ্টেচন হৈছে কাঠগুদাম। কাঠগুদামৰ পৰা নেনিতাললৈ ডিষ্টেঞ্চ হয় প্ৰায় 35 কিলোমিটাৰ। এই 35 কিলোমিটাৰ আপুনি কাঠগুদামৰ ষ্টেচনৰ পৰা বাছেৰে শ্বেয়াৰ টেক্সি আৰু প্ৰাইভেট টেক্সিলৈ যাব পাৰিব। বাছেৰে গ'লে ইয়াৰ ভাড়া লোৱা হয় 60 ৰুপিজ, শ্বেয়াৰ টেক্সিলৈ গ'লে আপোনাৰ ভাড়া লোৱা হয় 180 ৰুপিজৰ পৰা 200 ৰুপিজ, আৰু প্ৰাইভেট টেক্সিলৈ গ'লে আপোনাৰ ভাড়া লাগিব 3000 ৰুপিজ। ইয়াৰ নেক্সট আপুনি যদি নেনিতাল এয়াৰপ্লেনেৰে যাব বিচাৰে তেন্তে নেনিতালৰ নিয়াৰেষ্ট এয়াৰপৰ্ট হৈছে পাণ্টনগৰ, আৰু পাণ্টনগৰৰ পৰা আপুনি ইজিলি টেক্সি আৰু শ্বেয়াৰ টেক্সি লৈ নেনিতাল যাব পাৰিব। এতিয়া জানি লওক নেনিতাল পোৱাৰ পিছত আপুনি ক'ত তাত থাকিব। আপুনি নেনিতাল পোৱাৰ পিছত নেনিতালৰ মল ৰোড বা নেনি লেকৰ ওচৰৰ পাজৰে ক'ৰবাত থাকিব পাৰিব। ইয়াত আপুনি বাজেট হোটেলৰ পৰা লাগজৰী হোটেললৈ সকলো সুবিধা পাব। ইয়াত গৈ থকাৰ কাৰণে আপুনি কোনো অসুবিধা নাপায়। ইয়াত আপুনি 1000 ৰুপিছৰ পৰা 10000 ৰুপিছৰ ভিতৰত হোটেল এভেইলেবল থাকে। এতিয়া জানিলোঁ তাত খোৱা লোৱাৰ অপশ্যন কি আছে। নেনিতালত আপুনি খোৱা লোৱাৰ কাৰণে কোনো অসুবিধা নাপায়। ইয়াত চাইনিজ, নন ভেজ, নেনিতালৰ ট্ৰেডিশ্যনেল ফুড সকলোৱে এভেইলেবল পাব। এতিয়া আমি জানিলোঁ নেনিতালত গৈ আপুনি ডে বাই ডে কি কি ঠাই ভিজিট কৰিব। তাত চাব লগা ঠাইবোৰ হৈছে, দেৱানত আপুনি ফাৰ্ষ্ট নেনাদেৱী টেম্পলত গৈ আপুনি যাত্ৰাৰ আৰম্ভ কৰিব পাৰিব। নেনাদেৱী টেম্পল গোটেই ভাৰতত স্থিত 51টা শক্তিপীঠৰ ভিতৰত এটা হয়। এই টেম্পলটো নেনা লেকৰ ওচৰতেই আছে। ইয়াত গৈ আপুনি ফাৰ্ষ্ট ব্লেছিং ল'ব পাৰিব। ইয়াৰ নেক্সট আপুনি যাব পাৰে নেনি লেকত। নেনি লেক কেৱল নেনিতালৰে নহয় গোটেই ভাৰতবৰ্ষৰ ভিতৰত এটা ধুনীয়া লেক হয়। ইয়াত গৈ আপুনি ব'টিং কৰিবও পাৰিব। তাৰ নেক্সট আপুনি যাব পাৰিব নেনা পিক। নেনা পিকক চাইনা পিক বুলিও কোৱা হয়। নেনা পিক নেনিতালৰ পৰা প্ৰায় 6 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এই ভিউ পইণ্টত গৈ আপুনি নেনিতাল চিটিৰ সম্পূৰ্ণ ভিউৰ লগতে দূৰ দূৰণিৰ ধুনীয়া পাহাৰৰ ভিউবোৰ দেখা পাব। ইয়াৰ নেক্সট আপুনি যাব পাৰে গলু দেৱতা টেম্পল। এই টেম্পলটো নেনিতালৰ পৰা প্ৰায় 2 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এই মন্দিৰটো উত্তৰাখণ্ডৰ সকলোতকৈ ফেমাছ মন্দিৰৰ ভিতৰত এটা হয়। এইবোৰ ঠাই ভিজিট কৰি আপুনি ইভিনিং টাইমত নেনিতালৰ মল ৰোডত ফুৰিব পাৰিব। তাত শ্বপিং কৰাৰ লগতে তাৰ ট্ৰেডিশ্যনেল ফুডবোৰ এনজয় কৰিব পাৰিব। ফাৰ্ষ্ট ডে কমপ্লিট হোৱাৰ পিছত আপুনি নেক্সট ডে স্ন' ভিউ পইণ্টত যাব পাৰে। স্ন' ভিউ পইণ্ট নেনিতালৰ সকলোতকৈ এট্ৰেক্টিভ টুৰিষ্ট ভিউ পইণ্টৰ ভিতৰত এটা হয়। এই ভিউ পইণ্টৰ পৰা আপুনি নেনিতালৰ লগতে নন্দাদেৱী ত্ৰিশূল পৰ্বতৰ সম্পূৰ্ণ ভিউ ভালকৈ দেখা পাব। ইয়াৰ নেক্সট আপুনি যাব পাৰে ৰাজভৱনত। এই ৰাজভৱনটোত কিছুমান এনেকুৱা বস্তু আছে যিবোৰ চাবলগীয়া হয়। তাৰ উপৰিও এই ভৱনতে কৌইমিলিয়া ফিল্মখনৰ শ্বুটিং কৰা হৈছিল। ইয়াৰ এণ্ট্ৰি ফিজ 50 ৰুপিজ লোৱা হয়। ইয়াৰ নেক্সট আপুনি যাব পাৰিব টিফিন টপ। টিফিন টপ নেনিতালৰ সকলোতকৈ পপুলাৰ ভিউ পইণ্ট হয়। এই ঠাইৰ পৰা আপুনি সম্পূৰ্ণ নেনিতাল চিটিৰ ধুনীয়া ভিউ দেখা পাব। নেচাৰ বিউটি আৰু ফটো লাভাৰৰ কাৰণে এই প্লেচটো পাৰফেক্ট হয়। তাৰ নেক্সট আপুনি যাব পাৰে নেনিতালৰ ফেমাছ ৱাটাৰফল উডলেণ্ড ৱাটাৰফলত। উডলেণ্ড ৱাটাৰফল নেনিতালৰ পৰা প্ৰায় 7 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এয়া আছিল নেনিতাল গৈ তাত ভিজিট কৰিবলগীয়া মেইন মেইন প্লেচবোৰ। এইসব ঠাই আপুনি কভাৰ কৰিবৰ কাৰণে নেনিতালত স্কুটি আৰু বাইক ৰেণ্টত ল'ব পাৰে। বাইক আৰু স্কুটিৰ চাৰ্জ 400ৰ পৰা ষ্টাৰ্ট হয়। আপোনাৰ সুবিধামতে আপুনি এইবোৰ ঠাই ভিজিট কৰিব পাৰিব। নেনিতাল ঘূৰিবৰ কাৰণে বেষ্ট টাইম হৈছে মাৰ্চৰ পৰা জুন মাহলৈ, আৰু মনচুনক এভইড কৰাৰ পিছত আপুনি সকলো টাইমতে নেনিতালত আহিব পাৰিব। মনচুনত ইয়াত প্ৰচুৰ পৰিমাণে বৰষুণ হয় কাৰণে যাতায়াত ব্যৱস্থাত কিছু অসুবিধা হয়। নেনিতালত আপুনি 2 দিনৰ ভিতৰতে ইয়াত ঠাইবোৰ কভাৰ কৰিব পাৰিব, আৰু বাজেট হিচাপত এজন ব্যক্তি নেনিতাল পোৱাৰ পিছত প্ৰায় 6000ৰ পৰা 7000ৰ ভিতৰত খৰচ হ'ব। এয়া আছিল নেনিতালৰ সম্পূৰ্ণ ভ্ৰমণ গাইড ইনফৰ্মেশ্যন। ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। যদি এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ' চাই ভাল পায়
তেন্তে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।